আজি বাঙালী যুৱ ছাত্ৰ ফেডাৰেচনটো গোটেই উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন বাংালী অৰ্গেনাইজেশ্যন ছ'চিয়েল এক্টিভিটিজ সকলোকে বিভিন্ন এন জি অ' বিভিন্ন ব্যক্তি মাতা হৈছিলে কাৰণ গোটেই উত্তৰ পূৰ্বাঞ্চল যদি এটা প্ৰক্ৰিয়া চলি আছে হেড বাঙালী বিভিন্ন ক্ষেত্ৰতে এই বাঙালীসকলক অৱহেলা কৰা যিটো দৃষ্টিৰে চোৱা হৈ আছে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ কাৰণে আৰু কিহৰ কাৰণে তেনেবোৰ পৰিৱেশ সৃষ্টি হৈছে যে গোটেই উত্তৰ পূৰ্বাঞ্চল যদি বাঙালীসকলৰ যিটো অৱহেলা যিটো বঞ্চনা চলি আছে ইয়াত কি কিয় কাৰণে এই বস্তুবোৰ হৈ আছে এইবোৰৰ বিষয়ে আলোচনা কৰাৰ কাৰণে আজি ইয়াত সকলোকে আমন্ত্ৰণ জনোৱা হৈছিল আৰু আমি এটা বস্তু উপলব্ধি কৰিছোঁ যে আজি যি অসমত যি বা উত্তৰ প্ৰদানত যিটো পৰিৱেশ সৃষ্টি হৈছে এয়া কিন্তু ৰাজনৈতিকভাৱে মানে আৰ্টিফিচিয়েলভাৱে তেওঁলোকে সৃষ্টি কৰিছে বিভিন্ন ৰাজনৈতিক দল বিভিন্ন চৰকাৰে ইয়াৰ কোনো নেচাৰেল কিবা আমাৰ কাৰণে প্ৰব্লেম নহয় যদি আজি নেচাৰেল প্ৰব্লেম হয় তেতিয়াহ'লেহেঁতেন আমি মানি ল'লোহেঁতেন যে নেচাৰেলি কিছুমান বস্তুৰ সৃষ্টি হয় আমি তাক মোকাবিলা কৰোঁহেঁতেন কিন্তু এই যিবোৰ সমস্যা এই সমস্যাবোৰটোক সম্পূৰ্ণ চক্ৰান্তৰ মাধ্যমেৰে এই জাতিটোক কেনেকুৱা নিশ্বাস কৰিব পাৰে আজি ৰাজনৈতিক ক্ষমতা অধিকাৰৰ পৰাই হওক শৈক্ষিক অধিকাৰৰ পৰাই হওক আৰ্থিকভাৱে হওক বিভিন্ন ক্ষেত্ৰক দুৰ্বল কৰাৰ সামাজিকভাৱে যিটো দুৰ্বল কৰাৰ যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ কাৰণে আজি সকলো সংগঠন ইয়াত একত্ৰিত হৈছে আমি আলোচনা কৰিছোঁ যদি আমাৰ জাতিটোক যদি আমি সকলো ফালে যদি আগুৱাই লৈ যাব বিচাৰোঁ বিভিন্ন জাতি জনগোষ্ঠীৰ লগতে একেলগতে মিলিজুলি যদি আমি আগুৱাই যাব বিচাৰোঁ তেতিয়াহ'লে এই জাতিটোক ৰাজনৈতিকভাৱে অগ্ৰসৰতাৰ প্ৰয়োজন আছে ৰাজনৈতিকভাৱে সচেতনতাৰ প্ৰয়োজন আছে আৰু গণতন্ত্ৰ ৰাষ্ট্ৰক যদি এটা জাতি যদি ৰাজনৈতিকভাৱে শক্তিশালী হ'ব নোৱাৰে নিজৰ হাতত যদি ৰাজনৈতিক ক্ষমতাখিনি নাথাকে নিজৰ অধিকাৰ সম্পৰ্কত যদি সজাগ নহয় সেই জাতিটোক কেতিয়াও আগুৱাই যাব নোৱাৰে আৰু সেই জাতিটোৰ কাৰণে কোনো মাতো নামাতে সেইকাৰণে আমি আজি ভোটাৰ হিচাপে আমি পৰিগণিত হৈছোঁ আমি যে ইয়াৰ এজন নাগৰিক আমি নাগৰিক নহয় আজিৰ তাৰিখত আমি অকল ভোটাৰ হৈ আছোঁ সকলো ৰাজনৈতিক দলৰ ক্ষেত্ৰত ইয়াৰ লাগিলে কংগ্ৰেছেই হওক বিজেপিয়ে হওক যিকোনো দল হওক তেওঁলোকে যে আমাক যিটো ৰাজনৈতিক সন্মানখিনি দিব লগা বা বাঙালীৰ সমস্যা হ'লেও যে ৰাজনৈতিক দলবোৰে যে মাত মতা বা যেতিয়া বাঙালীৰ ওপৰত কোনো ধৰণৰ অন্যায় অত্যাচাৰ হয় এই সময়তে ৰাজনৈতিক দলবোৰে যে বাঙালী জাতিটোৰ ওচৰত থিয় হোৱা তেওঁলোকেতো তেনেকুৱা নাই আজি চাওক ধলাত পাঁচজন বাঙালী হত্যা কৰা যদি চাৰি পাঁচ বছৰ হৈ গ'ল আজি কোনো এটা ৰাজনৈতিক দলে তাত বিৰোধিতা কৰা নাই আনকি এই মানুহখিনি ন্যায়ো পোৱা নাই আজি আপোনালোকে জানে যে তাত যিখন অসমীয়া মাধ্যমৰ স্কুল তাত স্থাপিত কৰা হৈছে সেই বাঙালী মানুহখিনিয়ে কিন্তু মাতিদান কৰিছে তেওঁলোকৰ নেতৃত্বতে তাত অসমীয়া মাধ্যমৰ স্কুল হৈছে অকল উপাধুটাই বাঙালী তাৰমানে আজি কিহৰ কাৰণে এই পৰিয়ালখিনি ন্যায় নাপালে অকল বাঙালিয়াৰ কাৰণে তেওঁলোকে ন্যায় নাপালেনে দ্বিতীয় কথাটো হৈছে আমাৰ কিছুমান মুকোজাৰী বাঙালী নেতা আছে তেওঁলোকে বাঙালী নেতা বুলি কৈ জাহিৰ কৰি ফুৰি থাকে কিন্তু আচলতে যেতিয়া বাঙালীৰ কাৰণে মাত মাতিব লগা হয় তেতিয়া বাঙালীৰ ওপৰত এন আৰ চিৰ নামত হাৰাশাস্তি হয় ডিবুডাৰৰ নামত হাৰাশাস্তি হয় যেতিয়া বসুন্তৰাৰ পৰা আমাক যেতিয়া মানে আঁতৰাই ৰখা হয় বা আজি ঊনৈছশ একান্ন চন বৃত্তিব যেতিয়া বৃহৎ এটা জাতিক মানে ইয়াত ৰাষ্টুইন কৰা চক্ৰান্ত চলে সেই সময়ত কিন্তু আমাৰ নেতাবোৰে কিন্তু মুখ বন্ধ কৰি বহি থাকে এই নেতাবোৰকো অসমৰ ৰাইজে চিনিব লাগিব যে কোনে ছেভেণ্টি ওৱানৰ পক্ষত আছে কোনে ফিফটি ওৱানৰ পক্ষত আছে কোনে বাঙালী জাতিৰ পক্ষত আছে কোনে নিজৰ ৰাজনীতি দলৰ পক্ষত আছে এই যে ৰাজনৈতিক যিটো সচেতনতাৰ অভাৱ এই অভাৱখিনি পূৰণ কৰি জাতিটোক যাতে আৰু আগুৱাই লৈ যাব পাৰি সচেতন কৰিব পাৰি সেইটো কাৰণে উত্তৰ পূৰ্বাঞ্চলত সামৰি এটা উমৈতা মঞ্চ তৈৰী কৰা আজি প্ৰস্তাৱ লোৱা হৈছে আৰু এই ইয়াত আবাস সমিতি গঠন কৰা হৈছে এই আবাস সমিতিয়ে পৰৱৰ্তী সময়ত কিদৰে বিভিন্ন অঞ্চলত থকা বাঙালীখিনিক এক মঞ্চত টানি বিভিন্ন জাতি জনগোষ্ঠীৰ লগত সাংস্কৃতিকভাৱে সামাজিকভাৱে সম্পৰ্ক তৈৰী কৰি নিজৰ জাতিটোৰ সমস্যা সমাধান কৰি আগুৱাই লৈ যাব পাৰে তাৰ কাৰণে এই মঞ্চই অহা দিনত কাম কৰিব